আমি বিয়া হোৱা দহটা বছৰ পাৰে হ'বলৈ হ'ল জানুৱাৰী দুই তাৰিখে দহ বছৰ সম্পূৰ্ণ হৈ এঘাৰ বছৰে সোমাব আৰু এই এঘাৰটা বছৰে আমাক আটাইতকৈ ছাপৰ্ট কৰা বলেনৰ পৰিয়ালবৰ্গৰ ভিতৰত আটাইতকৈ সহায় কৰা ছাপৰ্ট কৰা মৰম কৰা বিশ্বাস কৰা মানুহালেই হৈছে আমাৰ দদাই আৰু খুৰী যিহেতু ঘৰখনৰ আমাৰ একেবাৰে কাষতে তেওঁলোকো বসবাস কৰে আৰু আজি তেওঁলোক আছে কাৰণে আজি আমাৰ গাঁওখনত আমি পূৰা ছেফটি আৰু আজি গোটেইখিনিয়ে ভাবিলোঁ পুৰি খাওঁ যিহেতু বহুত গৰম আৰু ভাত খায়ো আমনি লাগিছে আৰু মোৰ হাতৰে ৰুটি খাই আমাৰ খুৰীয়ে খুব বেছি ভাল পায় আৰু এয়া হৈছে সম্পূৰ্ণ ঘেঁহুৰ আটা অলপ দিনৰ আগতে ঘেঁহুখিনি পিচি আনিছিলোঁ আৰু এতিয়া ভাবিলোঁ আজি যে ধুনীয়াকৈ চালি পুৰিকেইটা বনাওঁ ভণ্টিজনীও আছে সি হোষ্টেলৰ পৰা মৰম ভালপোৱা বিশ্বাস কোনেও কিনিব নোৱাৰে মৰম এনেকুৱা বস্তু বিশ্বাস এনেকুৱা বস্তু ইজনে সিজনক দিলেহে আমি ল'বলৈ পাৰিম বা সেইখিনি আমি বিশ্বাস কৰি ল'ব পাৰিম আৰু আমাৰ মাজত খুৰী দদাই আমাৰ দুয়োটা পৰিয়ালৰ মাজত এনেকুৱা এটা বিশ্বাস আছে যিটো বিশ্বাস মানে হয়তো নিজৰ পুতেক বা নিজৰ মাক দেউতাকৰ মাজতে নাথাকিব পাৰে আৰু আজি কিন্তু গৰম হৈছে যদিও ভাবিলোঁ ৰঙালাও লগতে আজি পুৰিকেইটা খাম আপোনালোকে জানেনে আমাৰ জীৱনৰ প্ৰত্যেকটো ক্ষেত্ৰতে বিয়া হোৱাৰ আৰম্ভণিৰ পৰা প্ৰত্যেকটো বিপদতে আটাইতকৈ সহায় কৰা মানুহ হালেই হৈছে আমাৰ দদাই খুৰী ঘৰখন বনোৱাৰ পাছতো আমাৰ শুবলৈ কাপোৰ কানি নাছিলে কাপোৰ কানি নথকা অৱস্থাত খুৰীহঁতৰ ঘৰ পাই টোচক এখনো দিলে লেপ এখনো দিলে গাত লৈ আমি সেইদৰে শুই থাকিলোঁ বহুত দিন লগতে সন্তানটিক জন্ম হোৱাৰ হওঁতে যিখিনি দায়িত্ব এগৰাকী শাহুৱেকে ল'ব লাগিছিলে নাতিৰ ক্ষেত্ৰত সেই দায়িত্বখিনিও খুৰীয়ে ল'লে আৰু বহুত ছাপৰ্ট মানে ভাষা নাই কয় শেষ কৰিব নোৱাৰোঁ আৰু এগৰাকী ছোৱালীয়ে যেতিয়া অন্য এখন ঘৰলৈ যেতিয়া বিয়া হৈ যায় কাৰো পৰা অন্ততঃ মৰম চেনেহ ভাল পোৱা নাপালেও এনেকুৱা যদি দদাই খুৰী আহাল যদি পায় ভাগ্যত আৰু কিন্তু একো নালাগে জীৱনত মাক দেউতাকে অত্যাচাৰ কৰিছে বহুত কৰিছে সেইখিনি কৈ আপোনালোকক শেষ কৰিব নোৱাৰোঁ কিন্তু আমাৰ দাদাই আৰু খুৰীয়ে কৰা ছাপৰ্টৰ কথাও আপোনালোকক কৈ শেষ কৰিব নোৱাৰোঁ ভিডিঅ' বনোৱাৰ পৰা ক'ৰবালৈ ফুৰিবলৈ যোৱাৰ পৰা মোৰ কেতিয়াবা বলেন নহ'লে ঘৰখনত কষ্ট হোৱা মই গৰ্ভত যেতিয়া মোৰ সন্তানটিক লৈ আছিলোঁ তেতিয়া মোৰ অৱস্থা একেবাৰে বেয়া মই ক'লে থাকোঁ ঘৰখনত মানুহজনো নাথাকে নাগালেণ্ডত গোটেইখিনি সমস্ত দায়িত্ব তেওঁলোকে লৈছিল আৰু তেওঁলোকক সেইকাৰণে মই জীৱনৰ কোনো দিনে কোনো এটা মুহূৰ্ততে পাহৰিব নোৱাৰোঁ হোষ্টেলৰ পৰা ভণ্টিজনী আছেহি তাই খাই ভাল পায় শুকান ৰুটি তাইৰ কাৰণে বনালোঁ এইদৰে শুকান ৰুটি আৰু আমাৰ গোটেইখিনিৰ কাৰণে বনালোঁ পুৰি লগতে ৰঙালাও আৰু চানাৰ এখন চবজি আৰু এইদৰে পৰিয়ালবৰ্গৰ লগত খাই ভাল পোৱা মানুহবোৰৰ লগত খাই যিকোনো বস্তুৱে অমৃত যেন লাগে আজিলৈ তেনেহ'লে এইদৰে খাই লওঁ আৰু সুখেৰে যিহেতু আছোঁ সুখেৰে খাই লওঁ ধন্যবাদ